নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ চাইণ্টিফিক টেম্পাৰমেণ্ট চাইটলৈ। এটা কথা ভাল লাগিছে, আজি এই লকডাউনৰ যিটো আমাৰ হ'ল, সেই লকডাউনৰ বহুখিনি নেতিবাচক দিশটো আমি আলোচনা কৰি আছোঁ, অৰ্থনীতিৰ বিপৰ্যয়ৰ পৰা ধৰি বিভিন্ন ক্ষেত্ৰত। কিন্তু তাৰ ভাল দিশবিলাকো আমাৰ চাইণ্টিফিক টেম্পাৰমেণ্ট চাইটে দেখুৱাই আছে, যে ইক' ফ্ৰেণ্ডলি কৰোণা সেইটোতো ক'লোৱেই। তাৰোপৰি এটা ভাল দিশ আজি আপোনালোকৰ ওচৰত আমি ক'বলৈ, সেই ভাল দিশটো কি জানেনে, আজি অসমৰটো বাদেই দিলোঁ, ভাৰতৰ চুকে কোণে থকা সকলোবিলাক শিক্ষকে নিজৰ ব্ৰেইনত থকা ক্ৰিয়েটিভিটি ব্যৱহাৰ কৰি ডিজিটেল ক্লাছৰুম চলাই আছে, যিটো ইয়াৰ আগতে কেতিয়াও কাৰো বাবে সম্ভৱ হোৱা নাছিলে। কোনো চৰকাৰী মাধ্যমৰ বিদ্যালয়ৰ শিক্ষকে ডিজিটেল ক্লাছৰুমৰ ব্যৱস্থা পাতি অনীহা আছিলে, বা কিয়নো কৰিম, কেনেকৈনো কৰিম, কোনো আইডিয়া পোৱা আছে। হয়তো সকলো শিক্ষকৰ হাততে এণ্ড্ৰইড মোবাইল আছিলে, কিন্তু তেওঁলোকে কেতিয়াও আগবাঢ়ি অহা নাছিলে যে তেওঁলোকৰ ছাত্ৰ ছাত্ৰীৰ উপযোগী হোৱাকৈ কেনেকৈ তেওঁলোকক ডিজিটেলাইজ কৰিব পাৰি এডুকেশ্যন ছিষ্টেমটো। কিন্তু আজি ভাল লাগিছে, আমাৰ চাইণ্টিফিক টেম্পাৰমেণ্টত আমি এটা সকলোকে আমি আহ্বান এটা জনাইছিলোঁ, যে আহকচোন আমি হোৱাটছআপ, ফেচবুক বা অনলাইন ভিডিঅ' কনফাৰেন্সিঙে হওক, ইউটিউবে হওক, আমি এটা জোৱাৰ আনো ছাত্ৰ ছাত্ৰীৰ ঘৰতে বহু সময় আপোনাৰ মোবাইলটো ব্যৱহাৰ কৰি থাকে। কিন্তু এটা ভাল লাগিছে, এতিয়া চবৰে হাতে হাতে দেখিছোঁ, সকলো শিক্ষক শিক্ষয়িত্ৰী ব্যস্ত হৈ পৰিছে সৰু সৰু বিষয়বিলাকক কেনেকৈ ছাত্ৰ ছাত্ৰীক ভালকৈ পঢ়াব পাৰি। গতিকে এটা ছাকচেছ, এটা এই আমাৰ লকডাউনৰ সময়ত এটা ছাকচেছ ষ্টৰিজ বুলিয়ে ক'ব পাৰি, যে শিক্ষকসকলে নতুন এটা পদ্ধতিৰে ছাত্ৰ ছাত্ৰীক পঢ়াবলৈ লৈছে আৰু এই মানে স্তৰটো চলি থাকিব। যি নহওক, চাইণ্টিফিক টেম্পাৰমেণ্ট চাইটো আমি এইটো আৰম্ভ কৰিছোঁ, আমাৰ বিভিন্ন বিশেষজ্ঞ শিক্ষকসকলে আমাৰ নৱম দশমৰ পৰা ধৰি বিভিন্ন পাঠ্যক্ৰম আপোনাৰ আপলোড কৰি আছে, আপোনালোকে পাই আছে। আৰু আমি তাৰ মাজত আকৌ ভূত চুতবিলাকো ধৰি থাকোঁ, মাজে মাজে পটাগুটি ওলায়, পৰশুৰামৰ কুঠাৰ চুঠাৰ কিবা কিবি ওলাই থাকে, তাৰ মাজে আকৌ মেথছো চলি থাকে। আজি এটা আমি খেল এটা, সেই খেলটো মানে টাইম পাছ কৰিবৰ কাৰণে আমি এটা আপোনালোকক দিম, অলপ চিন্তা কৰিবৰ কাৰণে। তাৰ বিশেষ ব্যাখ্যা একো নকৰোঁ, খেলক বুজক, নিজে উপলব্ধি কৰিব। সকলোবিলাক বস্তুতে স্বাৰ্থৰ কথা নালাগে, যে কিয় কেনেকৈ হ'ল নিজে চিন্তা কৰক। প্ৰত্যেকবাৰে আমি কৈ থাকোঁ চাইণ্টিফিক টেম্পাৰমেণ্ট, এইবাৰ আপোনালোকক নকওঁ, খালি নামটো কৈছোঁ খেলটোৰ। নামটো দিয়া আছে আইনষ্টাইন ষ্টোন পেৰাডক্স, বা ৰক পেৰাডক্স বুলিও কোৱা হয়, যে আইনষ্টাইনৰ শিলৰ পেৰাডক্স বুলি কোৱা হয়। আচ্ছা, এতিয়া বহু শিক্ষকে জানিব পাৰে বা বহু ছাত্ৰ ছাত্ৰী জানিব পাৰে, জানক বা নাজানক, কিন্তু কিমানজনে খেলিছে, সেইকাৰণে আহকচোন আমিও খেলোঁ। তাৰ ছেটিংটো এতিয়া আমি মই আৰু ষ্টোন বুলি বা ৰক বুলি কৈছে, কিন্তু আমি শিলগুটি চিলগুটি লোৱা নাই। বহুতে ভাবে যিটো বস্তু কোৱা হয় সেইটো বস্তু ল'লেহে কামটো হ'ব বুলি, সেইকাৰণে মই চয়াবিনকেইটা মানে লৈছোঁ, কাৰণ চয়াবিনকেইটা আছে, শিলগুটিয়ে বিচাৰি যাব এতিয়া। গতিকে চয়াবিনকেইটা লৈছোঁ, এই চয়াবিনকেইটা ছেটিংটো চাব, মই টেবুলত ৰাখি থ'ম। ইয়াত তিনিটা ছেটিং, আপোনালোকে হেৰিকৈ লাগিলে পজ কৰি কৰি এটা এটাকৈ আপোনালোকে লাগি খেলিব লাগিলে, এটা এই দুটা এই দুটা, এনেকৈ আপোনালোকে চাৰিটাল লাইন কৰিলে, তিনিটা এটা দুটা দুটা, ঠিক আছে। আচ্ছা, আকৌ এই বস্তুটো এইফালে ৰিপিট হ'ব, তিনিটা এটা এই দুটা এইটো দুটা, এইটো বটম, এইটো লেফ্ট চাইডৰ, এইটো বটম, এইটো হ'ল দুটা, এইটো এটা, এইটো দুটা, এইটো তিনিটা। আচ্ছা, এইটো হৈ গ'ল দুটা, এইটো গ'ল তিনিটা, এটা, এইটো দুটা। এইটো আপোনালোকে পজ কৰি পেলাই আপোনালোকে চিন্তা কৰি পেলাই এইটো বনাই লওক, যিকোনো বস্তু হ'ল। আপোনালোকে যদি ভাবিছে পাঁচটা টুকুৰা কৰিব লাগে, পাঁচটাকৈ ল'ব পাৰে, দালি ল'ম বুলি দালি ল'ব পাৰে, বুট ল'ম বুলি ক'লে বুটো ল'ব পাৰে, খেলিবৰ কাৰণে নিজে বস্তু কি যিকোনো এটা লৈ ল'ব পাৰে। আচ্ছা, এতিয়া চাব, কাউণ্ট কৰিম মই, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট, লেফ্ট চাইড মোৰ, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট, টপ অফ দ্য লাইন, ওপৰৰটো, বটমটো হৈছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট, আকৌ ৰাইট চাইডটো ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট, ক্লিয়াৰ। এইট আছে, চাৰিটা লাইন আছে, এইট ফ'ৰ যা থাৰ্টি টু, আপোনাৰ বত্ৰিছটা থাকিব লাগে, ঠিক আছে, এইটো আমাৰ লজিক। এতিয়া আমি এটা কাম কৰিম, আমি এড কৰি গৈ থাকিম চয়াবিনৰ বা ষ্টোন বা ৰক, যি আপোনালোকে যি লয় আৰু। এতিয়া মই চাওক, লেফ্ট চাইডৰ আপোনালোকে কি জানে, মই ফটককৈ কৰি দিব পাৰোঁ, আপোনালোকে যদি পিছত ভিডিঅ' চায় তাৰ ভিডিঅ'বিলাকত আপোনালোকে হুৰমূৰকৈ কৰি দিয়ে ধৰিব নোৱাৰে, এটা মেজিক টাইপৰ হয়, মই মেজিক কৰিব বিচৰা নাই, আপোনালোকে খেলক বুজি পাওক, এক্সপ্লেনেশ্যন নিজে আপোনালোকে কৰিব পাৰিব। মই লেফ্ট চাইডত য'ত ওৱান আছে, এটা য'ত ষ্টোন আছে বা চয়াবিন আছে, মই তাত এটা যোগ কৰিলোঁ, কাৰণ পিছত আৰু মই আঁকি পেলাই নেদেখুৱাওঁ আপোনালোক। যোগ কৰাৰ লগে লগে আপোনালোকে যে চাব, এই যে ছেকেণ্ড লাইনটো দুটা আছে, তাৰ পৰা এটা আপুনি তললৈ ডাউন কৰক, ডাউন কৰিলে ইয়াত এটা যোগ প্লাছ কৰিলোঁ, ওপৰৰ পৰা এটা মই তললৈ আনিলোঁ। এতিয়া ইয়াত যিহেতু মই এটা দিলোঁ, এইটো আপোনালোকে জানেই যে নটা হ'বই লাগিছিলে, নটা হৈ আছে,
গতিকে মই তাৰ পৰা ৰিমুভ কৰি এই ইয়াৰ লগত এটা এড কৰিলোঁ। এই লাইনটো কি হ'ল চাকচোন, এতিয়া 1 2 3 4 5 6 7 8 ওপৰটো মই চোৱাই নাই আঠটা আছে, ৰাইট ছাইডে চোৱাই নাই মই আঠটা আছে, আৰু বটমটো গ'ল 1 2 3 4 5 6 7 8। চাওক এটা মই বঢ়াই দিলোঁ আপোনালোকৰ চকুৰ আগত, কোনো ইয়াত মই ইয়াত কোনো মানে গণ্ডগোল কৰা নাই একো, অথনিও আঠটা আঠটাকৈ আছিলে, এতিয়াও বঢ়াই দিয়াৰ পিছত নটা হ'ব লাগিছে কিন্তু আঠটা হ'ল, হয়নে? ঠিক আছে, আপোনালোকৰ হেৰি কাৰণে আৰু এটা বঢ়াই দিওঁ, কোনো পোষ্ট পজ কৰি পেলাই ভিডিঅ'টো বনা নাই, কণ্টিনিউ ভিডিঅ' হৈ আছে। এতিয়া আকৌ এটা লৈছোঁ, আপোনালোকৰ চাই থাকিব ভালকৈ চকু মেলি পেলাই, ছাৰে বুদ্ধি বদমাচি কৰা নাই আকৌ, এই বস্তুটো মই আকৌ ইয়াত দিছোঁ, এইটো ৰাইট ছাইডৰ একে ছিংগুলকৈ থকা প্লেয়াৰ লগত। ঠিক আছে, ইয়াত দিয়াৰ পিছত এই যিটো আমাৰ আছে ইয়াক তললৈ নমাই আনিছোঁ, হ'ল ইয়াক তললৈ আমাৰ নমাই আনিলে, তললৈ এইটো তললৈ নমাই আনিলোঁ, ইয়াতো এনেকৈ নমাই আনিছিলোঁ, এইটো মই ইয়ালৈ ৰিমুভ কৰি দিলোঁ, ইয়ালৈ ৰিমুভ কৰিলোঁ, ইয়াৰ পৰা বস্তু মই এইটো ৰিমুভ কৰিলোঁ। এতিয়া আমি কাউণ্ট কৰোঁ, আহকচোন, এইটো মই চোৱা নাই তথাপি চাই লওঁ, 1 2 3 4 5 6 7 8 ক্লিয়াৰ, 3 2 5 6 7 8 ক্লিয়াৰ আছে, 2 3 2 5 6 7 8 আকৌ 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 আৰে দুটা এড কৰিছোঁ দেই আপোনালোকৰ চকুৰ আগতে, হয়নে? 3 নম্বৰটো এতিয়া এড কৰিম, চবফালে এড কৰি আছোঁ কিন্তু কাউণ্ট কিন্তু এইটেই হৈ আছে গোটেইকেইটা ৰোড। এতিয়া এইটো মই ইয়াত লগাম, চাওক টপৰ যিটো লাইন আছে তাৰ ইয়াত লগালোঁ, ইয়াত লগাই পেলাই মই এটা ট্ৰেঞ্চফাৰ ইয়ালৈ কৰিলোঁ, আপোনালোকে মনত ৰাখি যাব, ষ্টেপটো আপোনালোকে শ্ল' কৰিও পিছত চাব পাৰিব ভিডিঅ'টো। এই বস্তুটো মই ইয়ালৈ লৈ আহিলোঁ, ইয়াত যোগ কৰিলোঁ, এটা ইয়ালৈ ইয়ালৈ আনিলোঁ, ইয়াৰ পৰা এইটো ইয়ালৈ আনিলোঁ। আচ্ছা এতিয়া আপোনালোকে কাউণ্ট কৰি চাওক, আকৌ 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 কি হ'ল, তিনিটা লগাইছোঁ, আৰু এটা যোগ কৰি চাওঁ, এইটো এটা লৈছোঁ, আকৌ মই যোগ কৰিছোঁ এইটো ইয়াত তলত বটম লাইনত, ঠিক আছে, বটম লাইনত যোগ কৰিলোঁ, বটম লাইনত যোগ কৰাৰ লগে লগে মই এইটো ইয়ালৈ দি দিছোঁ, ঠিক আছে, তাৰপিছত এইটো মই ইয়ালৈ দিছোঁ, এইটো মই ইয়ালৈ দিছোঁ, ঠিক আছে, তাৰপিছত এতিয়া এই বস্তুটো মই এই লাইনটো মই ইয়ালৈ দিছোঁ, অঁ ঠিক আছে, এতিয়া চাওক, আৰু এতিয়া আমাৰ এইটো মই ইয়ালৈ লৈ গৈছোঁ, এইটো ইয়ালৈ লৈ গৈছোঁ, এতিয়া কাউণ্ট কৰিব লাগে, এতিয়া কাউণ্ট কৰি আমি 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 চাৰিটা যোগ কৰিলোঁ মই, চাৰিটা যোগ কৰাৰ পিছতো আপোনালোকৰ কি হৈছে যে সকলো ফালৰ পৰা 8 8 8 8 হৈ আছে, হয়নে? হৈছে কি হৈছে ঘটনাটো, এতিয়া আপোনালোকৰ চকুৰ আগতে কৈছোঁ, কোনো ইয়াত আৰু এডিটিং কৰি পজ কৰি পেলাই বুদ্ধি কৰি কৰা নাই বোলে, তলৰ পৰা চাই ক'বা হাতৰ পৰা ওলাইছে এইবিলাক কৰা নাই, ইট ইজ নট এ মেজিক, ইটছ এ মেথছ, আৰু তাক নাম দিছে আইনষ্টাইন ষ্টোন পেৰাডক্স বা ৰক পেৰাডক্স বোলে। এতিয়া আৰু চাওঁ, ঠিক আছে, গণতি কৰিব দেউ, 1 2 3 4 5 হ'ল নাই, পাঁচটা, অথনি দিছিলোঁ চাৰিটা, 8 4 30 ফাৰ্ষ্ট লাইনতে হৈ আছিলে, তাৰপিছত চাৰিটা এড কৰিলোঁ, 32 + 4 হৈ গ'ল কিমান, 36 + 5 41 দি দিছোঁ, 41, ঠিক আছে, নাও কাউণ্ট কৰিম আমি, 1 2 3 4 5 6 7 8 9 10 1 2 3 4 5 6 7 8 9 10 20 1 2 3 4 5 6 7 8 9 10 30 + 1 31 গতিকে গোটেইকেইটা ষ্টেপ দিলোঁ, ইয়াত কি বস্তু সোমাই আছে কেনেকৈ সোমাই আছে এইবিলাক এক্সপ্লেনেশ্যনবিলাক আমি এতিয়া নিদিওঁ, প্ৰথমতে খেলক, কাৰণ তাৰ ভিতৰৰ বস্তুবিলাক জানিব হ'লে যেনেকৈ আমাৰ আমি বাৰে বাৰে কৈ চাইণ্টিফিক টেম্পাৰ চাইণ্টে লাৰ্ণিং বাই ডুইং মেথড শিকিবলৈ, প্ৰথমতে খেলক, এনজয় কৰক, তাৰপিছত থিয়ৰিলৈ যাব, আৰু আমাৰ কি হ'ল এডুকেশ্যন ছিষ্টেমত আমি কি কৰোঁ, প্ৰথমতে থিয়ৰি, খেলা ক'ৰবাত থাকেগৈ, ইলেক্ট্ৰিচিটি যেতিয়া আমি পঢ়াবলৈ যাওঁ, লাইট যেতিয়া পঢ়াবলৈ যাওঁ, কেতিয়াও লাইটৰ বাল্বটো লৈ যোৱা নাযায়, ইলেক্ট্ৰিচিটি কিবা এটা এক্সাম্পল লৈ যোৱা নাই, চিধাই গ'লে বৰ্ডত লিখি দিয়া হয় আজি আমি লাইট পঢ়িম,
বোর্ডত লাইট কেনেকে পঢ়িব, লাইটৰ কিবা বস্তুটো লৈ যাব লাগিব। তেতিয়া মই কৈছোঁ প্ৰথমে এনজয় কৰক গেমটো, আইনষ্টাইন ষ্টোন বা ৰক পেৰাডক্স, তাৰপিছত দেখা যাব এক্সপ্লেনেশ্যন কি হ'ব। আপোনালোকেতো ভাবিব কেনেকৈ কি হ'ল। 31 পাইছোঁ, ধন্যবাদ।